এতিয়া চক আপোনালোকক মই একেবাৰে স্পষ্ট কথা কৈছোঁ, ইউডিএফ বিষয়ে মই বৰ বেছি কথা পাতিব নিবিচাৰোঁ, কাৰণ তেওঁলোকে ইমান ফেক্টৰ নহয়। ইউডিএফ দল কয় নে নাই, আমি অকল আমি যুঁজিম, আমি কংগ্ৰেছক হৰুৱাই দিম, আমি শক্তিশালী, আমি অসমৰ এতিয়া দ্বিতীয় দল, আমিয়ে দ্বিতীয় দল, আমি প্ৰধান বিৰোধী দল বুলি ইউডিএফে দাবী কৰে সময়ে সময়ে, আপোনালোকৰ সংবাদ মাধ্যমত দেখা পাওঁ। যদি তেওঁলোকে ইমানেই শক্তিশালী, তেনেহ'লে কংগ্ৰেছ হাইকমাণ্ডৰ ওচৰত তেওঁলোকে কিয় যাব লাগে? কিয় কংগ্ৰেছৰ লগত মিত্ৰতাৰ কাৰণে তেওঁলোকে একেবাৰে শব্দটো শুনাত বেয়া দেখিলেও পাগলৰ নিচিনা হৈ গৈছে? কিয় হাহাকাৰ লগাই পেলাইছে? তাৰ অৰ্থ এটাই, মই কিছুদিন আগতে আপোনালোকৰ জৰিয়তে ভৱিষ্যৎবাণী কৰিছিলোঁ, 2024ত ইউডিএফ দল 50% শেষ হৈ যাব, 2026ত ইউডিএফ দল 70% শেষ হৈ যাব, 2031ত ইউডিএফ দল 100% শেষ হৈ যাব। অসমত কোনো মানুহকে টিকেট দিয়া এটা মানুহ তেওঁলোকে বিচাৰি নাপাব। আৰু তাৰ আগজাননীয়ে যে হাহাকাৰ কৰি আছে যে অসম প্ৰদেশ কংগ্ৰেছ কমিটি নালাগে, আমি হাইকমাণ্ডৰ ওচৰত যাম বা মিত্ৰতা কৰক, নহ'লে কংগ্ৰেছে কেনেকৈ জিকিব, এইবিলাকৰ হৈছে এটা সংকেত দেখা দিছে যে তেওঁলোকে যে আহি থকা দিনত অসমৰ পৰা বিদায় ল'ব ধৰিছে। কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ যিটো ভাৰত বিৰোধ যাত্ৰা আৰম্ভ কৰিছিল ৰাহুল গান্ধী ডাঙৰীয়াৰ নেতৃত্বত, নিখিল ভাৰত কংগ্ৰেছ কমিটি আৰু বিভিন্ন প্ৰদেশ কংগ্ৰেছ কমিটি, ব্লক কংগ্ৰেছ কমিটি, জিলা কংগ্ৰেছ কমিটি, কংগ্ৰেছৰ বিভিন্ন সাংগঠনিকৰ লগত জড়িত বিষয়ববীয়াসকল, বিভিন্ন কমিটিয়ে ইতিমধ্যে হাজাৰ কিলোমিটাৰ যাত্ৰা অতিক্ৰম কৰিলে। কন্যাকুমাৰীৰ পৰা যেতিয়া প্ৰথম দিন এই যাত্ৰা আৰম্ভ কৰিছিল, তাৰ পিছৰ পৰা প্ৰত্যেকটো দিন, এটা দিন পাৰ হৈ গৈছে মানে দ্বিতীয় দিনটোত তাতকৈ বেছি মানুহে তাত সঁহাৰি জনাইছে, তৃতীয় দিনত তাতকৈ আৰু বেছি মানুহে সঁহাৰি জনাইছে। অৰ্থাৎ এটা দিন পাৰ হৈ গৈ আছে মানে ভাৰত জোৰো যাত্ৰাত, ৰাহুল গান্ধী ডাঙৰীয়াৰ সেই ভাৰত জোৰো যাত্ৰাত ৰাইজৰ সঁহাৰি আমি বেছিকৈ লাভ কৰিছোঁ আৰু ইতিমধ্যে সমগ্ৰ ভাৰতবৰ্ষতে তাত প্ৰভাৱ পৰিছে। আমি ভাৰত জোৰো যাত্ৰাৰ লগত সংগতি ৰাখি অসম যিহেতু সেই কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ ভাৰত জোৰো যাত্ৰাত নপৰে, অৰ্থাৎ সেই কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ যিখিনি ৰাজ্য ভাৰত জোৰো যাত্ৰাত নপৰে, সেই ৰাজ্যসমূহতো যাতে ভাৰত জোৰো যাত্ৰা ওলোৱা হয়, তাৰ কাৰণে ইতিমধ্যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ পৰা অসম প্ৰদেশ কংগ্ৰেছ কমিটিক আহ্বান জনাইছিল আৰু সেই আহ্বানৰ প্ৰতি সন্মান জনাই আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্বত ধুবুৰীৰ পৰা শদিয়ালৈ ভাৰত জোৰো যাত্ৰা আমি অহা 1 নৱেম্বৰৰ পৰা আমি আৰম্ভ কৰিম। আৰু ইতিমধ্যে তাৰ কাৰণে বিভিন্ন পৰ্যায়ত আমি ৰুট মেপৰ পৰা আৰম্ভ কৰি তাৰ গোটেই কেনেকুৱা হ'ব, কি ধৰণে ব্যৱস্থা হ'ব, কেনেকুৱা ক'ত কি মিটিং কৰিম, কিমান মানুহ ক'ত আহিব, ক'ৰ পৰা যাত্ৰা কোনদিনা শেষ কৰিম, একদিনত কিমান কিলোমিটাৰ কৰিম, গোটেই ব্যৱস্থাপনাৰ কাৰণে ইতিমধ্যে আমাৰ বিভিন্ন সময়ত মেল মিটিং হৈ আছে। আজিও ৰাজীৱ ভৱনত আমি এখন মিটিং কৰিলোঁ ICCৰ সম্পাদক ডাঙৰীয়াৰ উপস্থিতিত, প্ৰদেশ কংগ্ৰেছৰ সভাপতি ডাঙৰীয়াৰ উপস্থিতিত, জিলা সভাপতিসকল আৰু এই ভাৰত জোৰো যাত্ৰাৰ অসম প্ৰদেশৰ বিভিন্ন কোৰ্ডিনেটৰসকলক নিযুক্তি দিয়া হৈছিল, তেওঁলোক উপস্থিত আছিল। গতিকে এইটো নিশ্চিত যে আমি প্ৰাৰম্ভিক অৱস্থাত যিখিনি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ অন্তৰ্গত জিলা কংগ্ৰেছ কমিটি, ব্লক কংগ্ৰেছ কমিটিৰ পৰা যিখিনি সঁহাৰি পাইছোঁ, তাৰ পৰা আপোনালোকক ক'ব পাৰোঁ যে ধুবুৰীৰ পৰা শদিয়ালৈ ভাৰত জোৰো যাত্ৰা অসমত ব্যাপকভাৱে আমি সফলতা লাভ কৰিম আৰু নিশ্চিতভাৱে আপোনালোকৰ জৰিয়তে অসমৰ ৰাইজৰ পৰাও আমি আশীৰ্বাদ বিচাৰিছোঁ, সহযোগিতা বিচাৰিছোঁ, সংবাদ মাধ্যমৰো আমি সহযোগিতা বিচাৰিছোঁ। সাধাৰণতে যাত্ৰা বুলি কোৱাৰ লগে লগে বহুতে পদযাত্ৰা বুলি ভাবিব পাৰে। ভাৰত জোৰো যাত্ৰা কেৱল এটা পদযাত্ৰা নহয়, ভাৰত জোৰো যাত্ৰা কেৱল এটা ৰাস্তাৰে খোজকাঢ়ি গৈছে সেই যাত্ৰা নহয়, ভাৰত জোৰো যাত্ৰাৰ কথা হৈছে যে আমি ভাৰত জোৰো আমাৰ মাজত, ভাৰতীয়সকলৰ মাজত যিটো সভ্যতা সংস্কৃতি, আমাৰ যিটো ভাতৃত্ববোধ, আমাৰ যিটো মিলা প্ৰীতি, আমাৰ মাজত যিটো প্ৰেম ভাৱমূলক যিটো সম্পৰ্ক, সেইবিলাক কিছুদিন ধৰি 2014 চনৰ পিছৰ পৰা ভাৰতত যিটো অনৈক্যৰ মাজত ঐক্য, তাৰ মাজত কিছু শক্তিয়ে ব্যাঘাত জন্মাইছে, ভাগ ভাগ কৰিব বিচাৰি আছে। এই ভাৰত জোৰো যাত্ৰাৰ জৰিয়তে সেই গোটেইখিনিক আমি ভাৰতত বসবাস কৰা প্ৰতিটো জাতি জনগোষ্ঠী, প্ৰতিটো ধৰ্মাৱলম্বীৰ মানুহৰ মাজত যাতে একতা স্থাপন কৰিব পাৰোঁ, একেবাৰে ভাৰতৰ পূৰ্ব দিশৰ পৰা একেবাৰে পশ্চিম দিশলৈ, উত্তৰৰ পৰা দক্ষিণ দিশলৈ সকলো মানুহৰ মাজত যাতে আমি ভাৰতীয়, আমাৰ মাজত যাতে একতা, ভাতৃত্ববোধ, প্ৰেমবোধ যাতে থাকে, তাৰ কাৰণে আমি যিখিনি 2014 চনৰ পৰা কোনোবাই বিঘ্নিতি কৰিছে বা কৰিব বিচাৰি আছে, তেওঁলোকে যাতে আমাৰ মাজত ভাগ ভাগ কৰিব নোৱাৰে, তাৰ কাৰণে ভাৰত জোৰো যাত্ৰা আৰম্ভ হৈছে। আমিও ধুবুৰীৰ পৰা শদিয়ালৈ এই যাত্ৰা কৰি আমাক ভাগ ভাগ কৰিব পৰা, কৰিব খোজা সেই সন্তাসমূহক,
সেই সংগঠনসমূহক সেই ব্যক্তিসমূহক আমি বুজাই দিম যে যিমানেই কোনোবাই নিজৰ স্বাৰ্থৰ কাৰণে ভাগ ভাগ কৰিব বিচাৰে আমি ভাগ ভাগ নহওঁ আমি সকলো একেলগে হাতে হাত ধৰি আমি খোজকাঢ়িম আৰু হাতে হাত ধৰি শদিয়াৰ পৰা ধুবুৰীলৈ কন্যাকুমাৰীৰ পৰা কাশ্মীৰলৈ আমি সকলো একেলগে থাকিম AUDFয়ে যদি মন্তব্য কৰিছে তাত মই একমত যে বিৰোধীসকল সকলো একগোট হ'ব লাগে বিজেপিক হৰুৱাবলৈ কিন্তু তাততো AUDF নপৰে অসমৰ সকলো ৰাইজে জানে যে বিজেপিৰ লগত AUDFৰ মিলামিলি তেওঁলোকে অফিচিয়েল নহয় মিত্ৰতা আনঅফিচিয়েলি বিজেপি আৰু AUDFৰ লগত মিত্ৰতা আছে নহয় গতিকে তেওঁলোকে যিটো আহ্বান জনাইছে পৰামৰ্শ দিছে সেইটো আমি গ্ৰহণ কৰিছোঁ কিন্তু তাত AUDFটো নপৰে আগতেও বহুতবাৰ কৈছোঁ এতিয়াও কৈ থওঁ আহি থকা সকলো নিৰ্বাচনত AUDFৰ লগত কংগ্ৰেছৰ কোনো মিত্ৰতা নহয় আৰু যি প্ৰশ্ন আপুনি মোক কৰিছে AUDF নহ'লে কংগ্ৰেছ কেনেকৈ জিকিব AUDF জন্মৰ পিছত কংগ্ৰেছে বহুকেইটা নিৰ্বাচন খেলিছে এটা নিৰ্বাচনতে কেৱল আমাৰ মহাজোঁট হৈছিল 2021ৰ বিধানসভা নিৰ্বাচন তাৰ আগততো আমাৰ বহুতকেইটা নিৰ্বাচন আমি AUDFৰ লগত আমি যুঁজ দিছোঁ তেওঁলোকে আমাৰ বিৰোধী তাৰপিছতো কংগ্ৰেছ জিকিছে কংগ্ৰেছতো শূন্য কেতিয়াও হোৱা নাই গতিকে AUDF থাকক আৰু দুটা AUDF জন্মগ্ৰহণ কৰক কংগ্ৰেছে যুঁজিব অসমৰ ৰাইজৰ আশীৰ্বাদত কংগ্ৰেছে জয়লাভ কৰিব বিজেপিয়ে যিটো 12+ কৈছে 12+ কৈ আল্টিমেট 12 ধৰক 12ৰ কথাই কৈছে 12ৰ কথা কৈছে দুটা কোন দুটা বাদ দিলে এতিয়ালৈকে অফিচিয়েল তেওঁলোকে একো কোৱা নাই হয়তো আপুনি কিবা এটা ভাবিছে মই কিবা এটা ভাবিছোঁ বেলেগ বেলেগে কিবাকিবি ভাবি বিভিন্ন কথা বাৰ্তাবোৰ চলি আছে কোন দুটা বাদ দিলে 14টা আসন আমাৰ অসমত আছে লোকসভাৰ দুটা বাদ দিব লগা কিয় হ'ল অৰ্থাৎ খেলপথাৰত নমাৰ আগতেই দুটা ছিট এৰি দিলে যুদ্ধ আৰম্ভ নহওঁতে দুটা ছিট এৰি দিলে এতিয়া দুটা ছিট কোনে পাব দুটা ছিটটো তেওঁলোকে এৰি দিলে গতিকে বিজেপিয়ে যিবোৰ কথা কয় যিবোৰ টাৰ্গেট কৰে সকলো ৰাজনৈতিক দলৰ বিভিন্ন টাৰ্গেট থাকিব পাৰে তাত আমাৰ ক'বলগীয়া একো নাই কিন্তু আহি থকা লোকসভা নিৰ্বাচনত আপোনালোকে চাব বিজেপি যি টাৰ্গেট কৰিছে সেই টাৰ্গেটত তেওঁলোক উপনীত হ'ব নোৱাৰে তেওঁলোকে সফল নহয় আপোনালোকক কৈছোঁ AUDFয়ে বা বিভিন্ন পক্ষই যিকোনো কথাই নকওক কিয় AUDFৰ লগত কোনো কাৰণত আহি থকা দিনত কংগ্ৰেছৰ লগত মিত্ৰতা নহয় আৰু আমি AUDFৰ লগত বহুতবাৰ যুঁজিছোঁ বহু নিৰ্বাচনত যুঁজিছোঁ এটা নিৰ্বাচনত যোৱা বিধানসভা নিৰ্বাচনত কেৱল আমি মহাজোঁট কৰিছিলোঁ তাৰ আগত প্ৰতিটো নিৰ্বাচনত তেওঁলোকৰ লগত আমি যুঁজিছোঁ আৰু আমি অসমত আমি জয়লাভ কৰিছোঁ আনকি আপুনি যদি কয় 2011 AUDFৰ লগত যুঁজি অসমত কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিছিল তেওঁলোকে AUDF তেতিয়া আমাৰ বিপক্ষত আছিল গতিকে যি ৰাজনীতিৰ লগত যুঁজি আমি চৰকাৰ গঠন কৰিব পাৰিছোঁ আজি সেই ৰাজনৈতিক দল নহ'লেও আমি জয়লাভ কৰাৰ কাৰণে সক্ষম হ'ম ৰাইজৰ আশীৰ্বাদ এইটোৱেতো বক্ৰপথেৰে কোনে গতি কৰে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে ইতিমধ্যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ পৰা সেউজ সংকেত পাইছে কোনো কাৰণতে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সিদ্ধান্ত নোহোৱাকৈ অসমত কোনো সিদ্ধান্ত আমাৰ হাইকমাণ্ডে নলয় আৰু AUDFয়ে এটা কথা ভাবি আচৰিত হৈছে AUDFৰ এটা কথা ভাবি তেওঁলোকে কেনেকৈ ভাবে যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ কোনোবা সন্মানীয় নেতা এজনৰ ওচৰত গ'লে তেওঁলোকে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ওচৰত নুসুধাকৈ কিবা সিদ্ধান্ত ল'ব নেকি এতিয়া ভূপেন বৰা ডাঙৰীয়া আছে বিৰোধী দলপতি ডাঙৰীয়া আছে আমাৰ MPসকল আছে আমি ৱৰ্কিং প্ৰেচিডেণ্টসকল আছোঁ অসম প্ৰদেশ কংগ্ৰেছ কমিটি আছে আমাৰ জ্যেষ্ঠ নেতাসকল আছে আমাৰ লগত আলোচনা নহওকে কিবা সিদ্ধান্ত ল'ব বুলি তেওঁলোকে যদি ভাবিছে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বসবাস কৰি আছে বুলি মই ভাবোঁ।